ৰাজ্যসভাৰ ছিট খালী হ'ব, এটা আমি অসম গণ পৰিষদ দলক দিম আৰু এটা বড়োলেণ্ড পিপলছ ফ্ৰণ্টক দিম। ভাৰতীয় জনতা পাৰ্টি আমি যে কমিটমেণ্ট দিলে কমিটমেণ্ট ৰাখোঁ, সেই কথাটো আজি আমি আকৌ এবাৰ প্ৰমাণ কৰিলোঁ যে আমি যিধৰণে কমিটমেণ্ট দিছিলোঁ আমি আমাৰ কমিটমেণ্টটো ৰাখিলোঁ। আৰু এই কমিটমেণ্টটো আমি যোৱাবাৰ বিধানসভা নিৰ্বাচনৰ মিত্ৰতা কৰাৰ সময়তে এই কমিটমেণ্টটো আমি দিছিলোঁ, আৰু অহাকালি আমাৰ দলৰ প্ৰাৰ্থীগৰাকীয়ে নমিনেশ্যন দিব। চাওক, তৃতীয় ছিটটোত মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰগোষ্ঠীৰ জিকাৰ কাৰণে পৰিৱেশ এটা আছে, কিন্তু আমি প্ৰাৰ্থীগৰাকী চাইছোঁ যে বিৰোধীয়ে কাক প্ৰাৰ্থী হিচাপে থিয় কৰায় আৰু তাৰপিছত আমি সিদ্ধান্ত ল'ম। কিন্তু আমি এইটো চাব লাগিব যে বহুত বেছি হুলস্থুল নহৈ এটা গণতান্ত্ৰিক বাতাৱৰণ এটা যাতে থাকে সেইটো আমি চাব লাগিব, আৰু গোটেইখিনি সিদ্ধান্ত আমি এটা দিন পিছত ল'ম। বিশেষকৈ যদি কংগ্ৰেছ দলৰ ফালৰ পৰা বিতৰ্কিত প্ৰাৰ্থীৰ নাম আহে তেতিয়াহ'লে আমি এটা সিদ্ধান্ত ল'ব লাগিব, আৰু যদি ঠিক আছে কোনোবা মানুহ এজনক দিছে ইমান কথা নাই, আমাৰ ক'বলগীয়া একো নাই। যদি অজিত ভূঞাই, অৱশ্যে তেওঁ, মই আগতে কৈছোঁ যে অজিত ভূঞাই যদি বদৰুদ্দিন আজমলৰ লগত একেখন মঞ্চত থিয় হ'ব খোজে তাতকৈ জাতিটোৰ কাৰণে দুখৰ খবৰ একো হ'ব নোৱাৰে। তাৰমানে বুদ্ধিজীৱীসকলে কি গোটেই কাৰ আন্দোলনটোক চলিছিল, ৰাজ্যসভাৰ এম পি হোৱাৰ কাৰণে নেকি? কথাটোতো এনেকুৱা লাগিল যে অজিত ভূঞা ডাঙৰীয়া আজি ইমান দিন যিটো ভাৰতীয় জনতা পাৰ্টীক গালি পাৰি আছিলে গোটেইখিনি বদৰুদ্দিন আজমলৰ নিচানাতে কৰি আছিল নেকি, তেওঁৰ আঙুলিৰ থাৰত কৰি আছিল নেকি? আৰু লাহে লাহে এনেকুৱা দেখা গৈছে যে অসমৰ একাংশ বুদ্ধিজীৱীয়ে আচলতে ৰাজ্যসভাৰ ছিটটোৰ লালসাতহে পৰি তেওঁলোকে কাৰ কথা কৈ আছিল, যুক্তি একো নাছিল, তেওঁলোকে কা কা কৰি যে আছিল গোটেইটো আঁৰত ৰাজ্যসভাৰ আসনখনহে যে নাছিল, এনেকুৱা এটা পৰিৱেশ দেখা গৈছে। তাতকৈ দুখৰ কথা, কোনোবাই যদি বদৰুদ্দিন আজমলৰ ওচৰত নিজক আত্মসমৰ্পণ কৰিব পাৰে থাকিল কি তেওঁৰ কাৰণে? গতিকে আপোনালোকে অজিত ভূঞাকে সোধক এই কথাটো আমাক কিয় সুধিছে, আপোনালোকে অজিত ভূঞাকে সোধক যে তেওঁ লিখিতভাৱে বদৰুদ্দিন আজমলৰ ওচৰত আত্মসমৰ্পণ কৰিছে নেকি? তেওঁ অলপমান হেডলাইন ল'বৰ কাৰণে কৈছে আৰু হয়তো এই গোটেই কথাটো এইটোৱেই যে অজিত ভূঞা দিলে দিয়া যায় নে নাযায় সেইটো পিছৰ কথা, কিন্তু মেইন কথাটো হ'ল যে অজিত ভূঞা ডাঙৰীয়াই গোটেই অসমৰ বৌদ্ধিক মহলটোকে তেওঁ বদনাম কৰি দিব এতিয়া যদি তেওঁ বদৰুদ্দিন আজমলৰ লগত যায়। আৰু মইতো ভাবোঁ তেওঁ নাযায় বুলি, ৰিপুণ বৰাই সত্য কথা কোৱা বুলি মই ভবা নাই, কিন্তু যদি ইমান এজন সাহসিক সাংবাদিক যোনে মানে একেবাৰে ক'ব গ'লে আলফাৰ আন্দোলন সেই সময়ত মুখ্য ভূমিকা লোৱাৰ পৰা বৌদ্ধিকভাৱে কালৈকে গোটেইখিনি এইখিনি যদি অকল আজমলৰ কাৰণে কৰি আছিল ইমান দিনে, তেতিয়াহ'লে কথাটো আগতেই কৈ দিব লাগিছিল। নতুন ধাৰাও আৰম্ভ হ'ল, আপুনি ইমান দিনে কৈ আছিল, কিন্তু আজি একেলগে প্ৰেছ মিটত বহিছে কংগ্ৰেছ আৰু 21লৈ মিত্ৰতা থাকিব বুলি তৰুণ গগৈ। এইটোতো আমাৰ কাৰণেতো এটা কথা ঠিক যে আমি ইমান দিনে কৈ আহিছিলোঁ যে গোটেই নাটকবিলাক হৈছে এসময়ত বদৰুদ্দিন আজমলৰ দৰে কোনোবা এজন আজমল অসমৰ মুখ্যমন্ত্ৰী হওক, সেই দিশতে নাটকবোৰ চলিছে। কংগ্ৰেছ দলে মোক বেয়া পায়, কিন্তু কংগ্ৰেছ দলৰ বিধানসভাটো সদস্যসকলৰ ফালে যদি লক্ষ্য কৰে চব ছোটা আজমলবিলাকেই তাত বহি আছে। গতিকে লাহে লাহে এই গোটেইটোৱে অসমখনক মৌলাবাদী এক শাসনৰ ফালে লৈ গৈ আছে, ভয়াৱহ ভৱিষ্যতৰ ইংগিত দিছে। আৰু আটাইতকৈ দুখৰ কথা যে তৰুণ গগৈৰ দৰে ব্যক্তিয়ে যেতিয়া সেই মৌলাবাদীৰ ওচৰত আত্মসমৰ্পণ কৰে তেতিয়া অসমৰ ভৱিষ্যত লৈ সকলোৰে মনত শংকা আজিৰ পৰা আৰম্ভ হ'ব। তাকে কৈছোঁ, চৰকাৰ বনাব, তৰুণ গগৈ মুখ্যমন্ত্ৰী হ'ব, বদৰুদ্দিন আজমল গৃহমন্ত্ৰী হ'ব,
সিরাজউদ্দিন আজমল গড়কাপ্তানি মন্ত্রী হব, রকিবুল হুসেন কৃষি মন্ত্রী হব, ওয়াজেদ আজলি চৌধুরী সমাজ সেবা বিভাগের মন্ত্রী হব, ভাল চলিব অসমখন। আর তেনেকুয়া অসমত তো থাকিব নোৱাৰি নহয়, মানে এটা থাকিল কোন বুদ্ধিজীবী সকলো যে আপনি কই আছে যে কা বিরোধটো আমি আছো নহয়, আমার বিজেপির মানুষ সকল আছে তো, আমি তো মিটিং বিলাকত কৈ আছো যে আমার শরীরত যিমান দিনলৈকে আমি পরিশ্রম করিব পাৰো সেই মুহূর্তলৈকে আমি পরিশ্রম করিম যে আজমল আৰু ছোটা আজমল বিলাক যাতে অসমৰ শাসন গণ ভাগ্য নিয়ন্ত্রণ নহয় সেইখিনি আমি আপ্রাণ চেষ্টা করিম। আর রাইজর বিশ্বাসত আমি ভাবু যে আমি তেওঁলোকর ষড়যন্ত্র বিফল করিব পাৰিম। আৰু অজিত ভূঁইয়ার দরে যিসকল বুদ্ধিজীবী আছে আজিরপরা তেওঁলোকৰ মুখাবিলাক যেহেতু খোল খাই যাব, গতিকে আমার এই সংগ্রামখন আজিরপরা সহজ হব। বিটিসি নির্বাচনের যেহেতু অধিসূচনা আজি জারি কৰিছে আৰু আমি আজি গড়েশ্বৰত এখন আমাৰ সভা আছেগৈ য'ত নেকি মই লগতে আমাৰ মাননীয় মন্ত্রী ভবেশ কলিতা, মাননীয় সাংসদ দিলীপ শইকীয়া ডাঙরিয়া তাত এটা গৈ পেলাই উপস্থিত হব। আর চারিখন জেলার সম্পূর্ণ বিষয়বীয় সকলক আমি তাত মাতিছো আর 40টা সমষ্টির যি আমার মণ্ডল সমিতি আছে মণ্ডল সমিতির বিষয়বীয় সকলক আমি মাতিছো, আমি তেওঁলোকৰ পৰা আজি মতামত গ্রহণ করম আর মতামত গ্রহণ করে পেলায় কাইলৈ বা পৰহিৰ ভিতৰত আমি চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিম। আমি তেওঁলোকৰ পৰা মতামত গ্ৰহণ কৰিহে বাকীখিনি কথা আপোনালোকক আমি জনাব পাৰিম। যিহেতু আমি যিহেতু দলৰ চাৰিটা বিধান আমাৰ চাৰিটা জিলাৰ বিষয়বীয়াসকলক মাতিছোঁ, 40টা আমাৰ সমষ্টিৰ মণ্ডল সভাপতিসকলক সাধাৰণ মাতিছোঁ, গতিকে তেওঁলোকৰ পৰা মতামত আজি আমি গ্ৰহণ কৰিম আৰু গ্ৰহণ কৰাৰ পিছত আজি আবেলির ভাগত বা কাইলৈৰ ভাগত আমি আমাৰ সিদ্ধান্তটো আপোনালোকক জনাম।